¡Gracias!

সিদ্ধান্ত বসন্ত আবেদন কৰিবলৈ আবেদনৰ সময়ত পঞ্জীয়ন প্ৰয়োজন নহ'ব লগতে ইয়াত কৈছে কিন্তু ছেটেলমেণ্ট লোৱাৰ প্ৰাক্ষণত তেওঁলোকে দাখিল কৰিব লাগিব পঞ্জীয়ন পত্ৰ আৰু ইয়াৰ বাবে তেওঁলোকে লাভ কৰিব তিনি চাৰি মাহৰ অতিৰিক্ত সময় আৰু প্ৰথমে আবেদন কৰিব লাগিব ইয়াৰ পিছত আবেদন পত্ৰৰ পৰীক্ষা কৰা হ'ব আৰু তাৰপিছতে আপোনালোকে মিছন বস থ্ৰী পইণ্ট এইট অন্তৰ্ভুক্ত হ'ব পাৰিব পাছৰ খবৰটো হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ নিৰ্দেশনা আহি গ'ল এই মুহূৰ্তত কিয়নো ৰাজ্যৰ লাখ লাখ চৰকাৰী শিক্ষক চাকৰিয়াললৈ ডাঙৰ খবৰ নিলম্বন হ'ব এতিয়া যিকোনো মুহূৰ্তত এতিয়াৰে পৰা কোনো চৰকাৰী শিক্ষক ঘূৰি ফুৰি ন ঘূৰিব নোৱাৰিব আন কামত এইটো মুহূৰ্তত ব্ৰেক ব্ৰেকিং খবৰ চেনী কোঠা এৰি ঘূৰিব নোৱাৰিব কোনো ব্যক্তিগত কামত পাঠৰ সময়ত ব্যক্তিগত কামত ব্যস্ত শিক্ষকক লৈ শিক্ষা বিভাগে জাৰি কৰিছে কঠোৰ নিৰ্দেশনা শ্ৰেণীকোঠা এৰি বহু শিক্ষক যে সচিবালয় খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয় আন জিলা কাৰ্যালয়লৈ কৰ্তব্যৰ সময়ত এৰিব নোৱাৰিব বিদ্যালয় শ্ৰেণীকোঠা আন কিবা কাম থাকিলে স্কুল ছুটীৰ পিছতহে যাব পাৰিব এই কথা ঘোষণা কৰিছে এই মুহূৰ্তত জৰুৰী নিৰ্দেশনা পাছৰ খবৰটো বাতিল হ'ব নেকি পঞ্চায়ত নিৰ্বাচন এই মুহূৰ্তৰ ডাঙৰ খবৰ বাতিল হ'ব পাৰে যিকোনো মুহূৰ্তত পঞ্চায়ত নিৰ্বাচন পঞ্চায়ত নিৰ্বাচনক লৈ উচ্চ ন্যায়ালয় গুৰুত্বপূৰ্ণ নিৰ্দেশনা অধিসূচনা জড়িত স্থগিতাদেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন জানুৱাৰী পৰ্যন্ত জাৰি কৰিব নোৱাৰিব নিৰ্বাচনী অধিসূচনা সমষ্টি পুনৰ নিৰ্ধাৰণ অনিময়ে অভিযোগ তৰা গোচৰত স্থগিতাদেশ দিছে এই মুহূৰ্তত আৰু পৰৱৰ্তী শুনানিৰ পাছতহে নিৰ্ণয় হ'ব পঞ্চায়ত নিৰ্বাচনৰ অধিসূচনাৰ দিন পঞ্চায়ত নিৰ্বাচনক লৈ উচ্চ ন্যায়ালয় গুৰুত্বপূৰ্ণ সিদ্ধান্ত বাতিল হ'ব পাৰে পঞ্চায়তৰ নিৰ্বাচন পাছৰ খবৰটো আহি আছে একত্ৰিছ ডিচেম্বৰ মাত হাতত মাত্ৰ আৰু আপোনালোকৰ দহ দিন আছে কৰি লওক এই কাম নহ'লে আপুনি বিপদত পৰিব পাৰে চলি আছে ৰাইজৰ সেৱা ৰাজ্যৰ পদূলি কাৰ্যসূচী এই মুহূৰ্তৰ ব্ৰিক ব্ৰেকিং তেতিয়াহ'লে সমাধান হ'ব আপোনাৰ যান বাহনৰ কাম কাজ আৰু এই কাম কৰি লওক নহ'বা আপুনি মাত্ৰ দহ দিন আছে নহ'বা আপুনি বিপদত পৰিব পাৰে লাইচেন্স নবীকৰণৰ আৰ্থি নবীকৰণৰ কৰ কাটল সকলো কাম সমাধান হ'ব মুহূৰ্তৰ ভিতৰতে ডিমৰীয়াত পৰিবহণ বিভাগৰ এই কাৰ্যসূচী যান বাহন চালক হেণ্ডিমেনগৰাকীৰ বাবে কেইবাটাও ডাঙৰ নিৰ্দেশনা জাৰি কৰিছে সুৰাপান কৰি কোনো কাৰণতে বাহন নচলাবলৈ আহ্বান প্ৰদান কৰি আহিছে এই মুহূৰ্তত এই মুহূৰ্তৰ এক বহুতেই ডাঙৰ খবৰ যান বাহন চালক হেণ্ডিমেন গৰাকীৰ বাবে কেইটবাটাও ডাঙৰ ঘোষণা আহি পৰিছে এই মুহূৰ্তত পাছৰ খবৰ এই মুহূৰ্তৰ আন এক বৃহৎ ডাঙৰ খবৰ সংসদ ভৱনত আহত বিজেপিৰ সাংসদ প্ৰতাপ চন্দ্ৰ সাৰংগী ৰাহুল গান্ধীৰ বিৰুদ্ধে ঠেলা মাৰি দিয়াৰ অভিযোগ সাৰংগীৰ এই মুহূৰ্তত ৰাহুল গান্ধী আৰু বিজেপি সাংসদৰ মাজত ঠেলীয়া গোটীয়া মাৰপিটৰ দৰে ঘটনা সংঘটিত হৈছে ৰাহুল গান্ধীৰ লগত বিজেপিৰ সাংসদ প্ৰতাপ চন্দ্ৰ সাংগৰীক সংসদত পৰি আঘাতপ্ৰাপ্ত হৈছে আৰু তেওঁৰ অভিযোগ কৰিছে যে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে তেওঁক আক্ৰমণ কৰিছে এই মুহূৰ্তৰ এক বহুতেই ডাঙৰ খবৰ কিয়নো লোকসভাৰ হতাহাৰীৰ ঘটনা বিজেপিৰ সাংসদ প্ৰতাপ চন্দ্ৰ সাৰংগী সংসদত পৰি আঘাতপ্ৰাপ্ত হৈছে আৰু তেওঁৰ অভিযোগ কৰিছে যে কংগ্ৰেছ সাংসদত ৰাহুল গান্ধীয়ে তেওঁক আক্ৰমণ কৰিছে অভিযোগ অনুসৰি তেওঁ চিৰিৰ ওপৰত থিয় হৈ থাকোঁতেই ৰাহুল গান্ধীয়ে তেওঁক ঠেলি দিছিল যেতিয়া সাংসদজন ঠেলি গৈছিল তেতিয়া আৰু তেওঁৰ মূৰটো ফাটি গৈছিল আৰু তাৰপিছতে এনেধৰণৰ ঘটনা সংঘটিত হয় আৰু ৰাহুল গান্ধীক গোটা মাৰি দি মাথা ফালি দিয়াৰ দৰে ঘটনা অভিযোগ উখাপন হৈছে ৰাহুল গান্ধীৰ বিৰুদ্ধে গোটা মাৰি ঠেলা মাৰি দিয়াৰ সংসদৰ ভ্ৰমণৰ প্ৰাংখন পাছৰ খবৰটো ৰাজভৱনৰ সমীপৰ ঘটনাক লৈ কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক জৰুৰী নিৰ্দেশনা জাৰি কৰিছে এই মুহূৰ্তত ৰাজভৱন সমীপৰ ঘটনাক লৈ কঠোৰ হৈ পৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তৰ এক জৰুৰী নিৰ্দেশনা আহি পৰিছে হিমন্ত বিশ্ব শৰ্মাৰ ফালৰ পৰা এটা এটাকৈ বিচাৰি উলিওৱা হ'ব দোষীক এই মুহূৰ্তৰ কঠোৰ যাৰ নিৰ্দেশনা জাৰি এতিয়াৰ পৰা ৰাজভৱনৰ সমীপত কোনো ধৰ্ণা ধৰ্মঘট প্ৰতিবাদ নচলিব বুলি উল্লেখ ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ আৰু ইমানেই নহয় যিসকলে আৰক্ষীৰ বেৰিকেড ভঙাৰ চেষ্টা কৰিছিল তেওঁলোকে ইয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিব বুলি হিমন্ত বিশ্ব শৰ্মাৰ এক স্পষ্ট মন্তব্য প্ৰকাশ কৰিছে আৰু ফৌজাদাৰী গোচৰ লিপিবদ্ধ কৰিছে এতিয়া আৰক্ষী প্ৰশাসনে আৰু এই কঠোৰ বাৰ্তা প্ৰেৰণ কৰিছে যে ৰাজভৱনৰ সমীপত কোনো কাৰণে এই কাৰ্য কোনেও মানি লোৱা নহ'ব আচাৰৰ খবৰটো আৰ এছ এছৰ হিন্দুত্ববাদী নেতাক হত্যা কৰাৰ পৰিকল্পনা জামাতুল মুজাহিদীনে ৰচিছিল হিন্দু বিৰোধী ব্লুপিন অসমত ফাদিল হৈছে এই মুহূৰ্তত জেহাদীৰ ভয়ংকৰ পৰিকল্পনা যিকোনো মুহূৰ্তত অসমখন উৰাই দিয়াৰ হিন্দু নেতাক ইতিমধ্যে হত্যা কৰাৰ এক ষড়যন্ত্ৰ শেহতীয়াকৈ অসম আৰক্ষীৰ বিশেষ তদন্তকাৰী গোট এছ টি এফে জেহাদীৰ এক বৃহৎ চলাইছিল অপাৰেচন প্ৰখ্যাত দ্ৰুত যুদ্ধগতিত অসম আৰক্ষীৰ এছ টি এফে জেহাদীৰ বিৰুদ্ধে চলোৱা অপাৰেচন প্ৰখাতত সময়ত পোহৰলৈ আহিছে বহু উদ্বেগজনক খবৰ এছ টি এফৰ অভিযানত বুধবাৰে জালত পৰে আঠ জেহাদী সন্ত্ৰাসবাদী অসম পুলিচ অসম পশ্চিমবংগ কেৰেলাৰ পৰা গ্ৰেপ্তাৰ জেহাদীকেইটাক বুধবাৰে কোকৰাঝাৰ আৰু ধুবুৰী পাঁচ জেহাদীক গ্ৰেপ্তাৰ কৰে এছ টি এফে আৰু কেৰেলাৰ পৰা আৰু পশ্চিমবংগৰ পৰা গ্ৰেপ্তাৰ কৰাৰ আগত জেহাদীক আৰু কোকৰাঝাৰৰ পৰা নুৰ ইছলাম মণ্ডল আৰু মজিবুৰ ৰহমান আব্দুল কৰিম মণ্ডল হামিদুল ইছলামক গ্ৰেপ্তাৰ কৰাৰ খবৰ আহি পৰিছে আৰু অসমত কোটাঘাট কৰাৰ হিন্দুত্ববাদী আৰ এছ এছৰ নেতাক হত্যা কৰাৰ পৰিকল্পনা কৰিছিল বুলি